এখন জিয়া সাগৰ আৰু সেই সাগৰখনত আছে এজনী 7 বছৰীয়া কণমানি ছোৱালী। এজনী 7 বছৰীয়া ছোৱালী যিজনীয়ে সৰুৰ পৰা এখন কেঁচি হাতত লৈ ভাল পায়, কাৰোবাৰ চুলি কাটে, বা কাপোৰ কাটে বা পৰ্দা কাটে, মানে ইন শৰ্ট ক্ৰিয়েটিভিটি ভাল পায়। আৰু সেই ছোৱালীজনী এনেকুৱা এটা বয়সত আছে যি বয়সত হয়তো কিবা এটা ৰাইট ডিচিজন নে ৰং ডিচিজন সেইটো কৰাৰ আমাৰ এবিলিটিটো বহুতখিনি কম থাকে। এজনী 7 বছৰীয়া ছোৱালী আপোনাৰ অনুভৱত কি কৰিব পাৰে? চ' মই আজি আপোনাক কৈছো যে এই 7 বছৰীয়া ছোৱালীজনীয়ে কি কৰিলে। The route from Elephanta jetty to Gateway of India, the sea route which is considered as one of the most difficult sea routes in the world, তাক সাঁতুৰি পাৰ কৰিলে। এই 7 বছৰীয়া কণমানিজনীয়ে 13 কিলোমিটাৰৰ সাগৰীয়া ৰাস্তাটো মাত্ৰ 3 ঘণ্টাত কমপ্লিট কৰিলে। ছোৱালীজনীৰ নাম হৈছে কিউচেং হাং ফুকন আৰু আমাৰ অসমৰ। আৰু তাই যে আজি এই ৰুটটো সাঁতুৰি পাৰ কৰিলে, this has created a feat is that she becomes the first ever swimmer from Northeast India to complete the route from Elephanta to Gateway of India, and also the youngest swimmer in the world. Today, পৃথিৱীৰ ভিতৰত আটাইতকৈ youngest swimmer to complete the sea route by swimming from Elephanta jetty to Gateway of India. তাই ঘৰত মতা নাম হৈছে মোৱানা, আৰু মোৱানা মানেই হৈছে সাগৰ। হয়তো আমি যেতিয়া ডাঙৰ হ'ম, আমি 7 বছৰীয়া বয়সত কি কৰি আছিলো তাৰ এক্সাম্পল দিব নোৱাৰিম, কিন্তু কিউচেং হাং যেতিয়া ডাঙৰ হ'ব তাই ক'ব পাৰিব যে 7 বছৰ বয়সত মই সাগৰ সাঁতুৰি পাৰ কৰিছিলোঁ আৰু 7 বছৰ বয়সত মই ৱৰ্ল্ড ৰেকৰ্ড বনাইছিলোঁ। This is a big achievement on her part, and congratulations to her and her parents. And we as Assamese, we as fellow Indians should be the one sharing this and appreciating journeys like this.